এবাৰ শিবসাগৰ ডিউড্ৰপ ব্ৰেণ্ডৰ খোৱাপানীৰ বটলত লাল বিষাক্ত কমজেলেকুৱা তিৰুপতি ৱাটাৰ ইণ্ডাষ্ট্ৰিজ নামৰ প্ৰতিষ্ঠানটোৱে শিবসাগৰৰ বিশুদ্ধ খোৱাপানী প্ৰস্তুত কৰাৰ নামত ৰাইজক কৰি আহিছে চৰম প্ৰতাৰণা বিশুদ্ধ খোৱাপানী প্ৰস্তুত কৰাৰ নামত ৰাইজক চৰম প্ৰতাৰণা কৰিছে ডিউড্ৰপ ব্ৰেণ্ডৰ প্ৰতিষ্ঠানটোৱে শিবসাগৰৰ দৰিকাপাৰৰ ইণ্ডাষ্ট্ৰিয়েল ষ্টেটত আছে তিৰুপতি ৱাটাৰ ইণ্ডাষ্ট্ৰিজ নামৰ এই প্ৰতিষ্ঠানটো এই প্ৰতিষ্ঠানটোৱে প্ৰস্তুত কৰা ডিউড্ৰপ নামৰ অজনাইজড ৱাটাৰ বটলত খেহতীয়াভাৱে উদ্ধাৰ হল কুমজেলেকুৱা ৰাইজৰ অভিযোগ এনেদৰেই চৰম প্ৰতাৰণাৰ বলি হৈছে স্থানীয় ৰাইজ বৃহস্পতিবাৰে ওএনজিচিৰ শিৱসাগৰ কলনীৰ ভিতৰত থকা ডিউ পইণ্টৰ পৰা নিপু গগৈ নামৰ এগৰাকী ব্যৱসায়ীয়ে 20 লিটাৰৰ ডিউড্ৰপ বটল ক্ৰয় কৰাৰ পাছতেই এই তথ্য পোহৰলৈ আহে এনেদৰে ডিউড্ৰপ নামৰ বিশুদ্ধ পানী বিক্ৰী কৰিছে তিৰুপতি ৱাটাৰ ইণ্ডাষ্ট্ৰিজে তেল গেছ নিগমৰ কৰ্মচাৰীকো বিশুদ্ধ খোৱাপানী যোগানৰ নামত এনেদৰে চৰম ৰূপত প্ৰতাৰণা কৰাৰ তথ্য সদৰি হৈছে উল্লেখযোগ্য যে তৈল ক্ষেত্ৰসমূহৰ ডি আই চিক বিনামূলীয়া পানী যোগান ধৰাৰ ৰিচিপ্ট সংগ্ৰহ কৰি প্ৰকৃতাৰ্থত লুণ্ঠন ৰাজ চলাইছে এই প্ৰতিষ্ঠানটোৱে তিৰুপতি ৱাটাৰ ইণ্ডাষ্ট্ৰিজে বিশুদ্ধ খোৱাপানী প্ৰকৃতাৰ্থত প্ৰস্তুত কৰে নে নকৰে সেই লৈও সন্দেহৰ সৃষ্টি হৈছে স্থানীয় ৰাইজৰ মাজত নে কেৱল ওএনজিচিত লুণ্ঠন ৰাজ চলাবলৈকে এনেদৰে প্ৰতিষ্ঠানটোৱে জাল মেলিছে সেয়াও সন্দেহৰ ঊৰ্ধত নহয় কেমেৰা পাৰ্চন লুইত আৰু হিমাংশুৰ সৈতে অতনু বৰা নিউজ লাইভ শিৱসাগৰ।